নমস্কাৰ, সৰ্বপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম। আজি মই মোৰ স্বৰচিত কবিতা এটি আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম ফাগুনৰ পচুৱা। ফাগুনৰ পচুৱা, ফাগুনৰ পচুৱাই আদৰি আনিছে প্ৰকৃতিৰ নতুন ৰূপ। ধূলি বালি আঁতৰাই প্ৰকৃতি সজালে এই ফাগুনৰ স্বৰূপ। ৰিপ ৰিপ বতাহৰ তালে তালে যেন সৰাপাতে নাচিব ধৰিছে। গছৰ ডালে ডালে এটিকলি দুটি কুঁহিপাতৰ আগমন ঘটিছে। গছে বনে ফলে ফুলে জিলিকি উঠে উতলা ফাগুন আহিলে। প্ৰকৃতিৰ আকাশ ভৰি পৰে কৃষ্ণচূড়াৰ পাহিৰে। বসন্তৰ আগমন ঘটিলে কাঞ্চন ফুলৰ পাহিৰে। গছৰ ডালে পাতে সজালে পৰালে পলাশৰ তেজ ৰঙা পাহিৰে। হৃদয় ফুলনি ফুলি উঠে ফাগুনৰ পচুৱা বলিলে। বহাগীৰ আগমন হয় উতলা ফাগুন আহিলে। নমস্কাৰ, যদিহে মোৰ কবিতাটি আপোনালোকৰ ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপোনালোকৰ কমেণ্টে মোক আগবাঢ়ি যোৱাত সহায় কৰিব, আৰু যদি ভুল ভ্ৰান্তি হৈছে সেইখিনি শুধৰাই দিব। নমস্কাৰ।